আতা চলি তামাম মারবা লাগে মারবা পারবি না নরা হেতু কথা কও ওয়া মাপি মও জৰি থাকোতে কি মানক বয়লা মুগি সিৰাগি সিৰা দিছো কেলে নয় পাই হয় নেকি আউ কসম হো কৰবান্দা হি নহয় আমাৰ ফাদারক দম দিছি দিছি মুকু দিছি কসম জে সালু কি আহে মানে মারবি কৰডা খুব খারাপ কথা কি খালে দুঙে পৰি মৰবা লাগিও আমাৰ খাল আছে পুৰণদিয়ৰ হাবিটো হি মৰা নাই কি বাৰু কক যাব পাৰে ভিত্তি উঠা এই কেনো অমংগলীয় কথা গিলা কৈ থাকে কি মোক খং কৰি একো বাৰা চাই যায় কি জানি হাপা ঘৰত নাই পিছে তই ক'ত গম পালিনো এ বাটতে সিগনা আৰু ডাকাতিক লগ পাইছিলো সিহঁতেই ক'লা এতিয়া সিহঁতৰ থানাত গৈছে পুলিচক খবৰ দিবা কিন্তু এবাৰ পলে যাও জিয়াটো লাগি কি চকু দিব লাগি তাকটো কিহে পাইছি এই কিহে পাইছিল মানে তাই তাক প্ৰেমত পেলিছি পগলা নহৈ কি হ'ব আৰু এই থৈ তাৰ প্ৰেমৰ কথা তাৰ বয়সৰ লিকিৰাই এনকে পগলা হোৱাকে প্ৰেম নকৰে আজিকালি লিকিৰাই গিলা চাবিচোন আজি এটা কালি এটা গাৰ কাপোৰ হলোৱা দি জিয়া হলোৱে মানে প্ৰেম হলোৱে হেনে হবা নৰাটো এইটো তাত দুখ হৈছি আজি মই চাম নহয় মই চেনিজানৰ ঘৰত যাই তাইৰ মই চুলি ছিঙি লুৰি বাচি তাই আচলতে মোৰ ৰূপ দেখাই নাই ऐसा मारूंगा तुझे पानी पानी चिल्ला के भी पानी नहीं मिलेगा ইনাম দেৰি হ'ল ক'ত থাকা কচোন আবে এইটো লাগিছিল বে ইয়াত যেতিয়ালৈকে এইটো নোলাই তেতিয়ালৈকে ইয়াক বনাই থাকিম বনাই থাকিম যায়েগা কিন্তু সাউথ ইন্ডিয়ান স্টাইলে যাও ওইছে আমি যে তাকুলেগা অর্চি দা জাপ মারেগা নইলে হাজিরা মারা যায়গা আমি আগতে বেলেগ গাঁৱৰ লগত কাজিয়া কৰি নাপালো কিন্তু আজিকালি দেখছা এই সিটোৰ লগত ইটোৰ ইটোৰ লগত সিটোৰ মিলে নাই হয় দে ঠিকে কৈছা এই মাষ্টৰৰ ল'ৰাটো ইও তামাম কুচগুটে নালগা জঙত য'ত লাগিনো কিয় মৰিব লাগে সি প্ৰথমতে কাজিয়াটো আৰম্ভ কৰিছে হিনি হিন কোঠা দিছ এ কিনো কৰবি আৰু ডেকা ল'ৰা তেজ গৰম হৈ আছে তেজ গৰম হ'ল বুলি এনকা কাজিয়া কৰিব লাগে না ইখেন কাজিয়াৰ পৰা দুখেন গাঁৱৰ মিল নহ'ব তাকেইতো মাষ্টৰে বেলেগৰ ল'ৰা ছোৱালী পঢ়াই শুনাই যিমানেই ডাঙৰ মানুহ নকৰা নিজৰ ল'ৰা ছোৱালী দুটাক ঠিক কৰবাই নল্লা তাৰ একো কাম নাই এটা কথা সুখী শুংগুয়ে ঢুংঘু কৰে শুংগু ভাল নহ'লে ঠুংখু হ'ব লাগবয়ে সিহঁতে সৰুকালৰ পৰাই
ফালংগু নাপালা কে কি জানে সেইকারণে ধ্বংস হয়ে গেছে। এখানে যদি মাস্টরে বিচরে ভাল করার সময় আছে হিনহীন কোঠা দেশন সুখে এ কুকুরণে শেষ বছর গাঁত সুমাই থলেও কেউ সিচিতা নহয় ঠিকে ইহত আর ভাল হওয়া আশা নাই হই দে সুখে এই মাস্টরের লড়া ছলী দুটাইও মাস্টরক সুখ দিবাই নুল্লা সুখ দিবাই নুল্লা দে মই জানছিলোয়ে আপনালোকে যে এনা কাম করবা গেছি ওয়া অকল আমি এপিকন খাইছনি তাকো দিছ নহয় ভালকে কে সাতমান অ পয়সা আজিকালি কিন্তু কোবানে বহিয়া ফাইট করব পা হল ও একেবারে চিনেমা কুন্দাক মা দি মায়ে ও ওই মই এটা কথা ভাবিছো তা পা কোন কিছু গাছা মৌহিকু নিকি ইগলা হিকি কত কাইজা করবে যাবো এ মহাভারত যুদ্ধ করবলে যাম এবলা হিকলে নিজ দেহ কলম রক্ষা করবে পাই হয় না হয় ও ও তান মৌহিক কিম দে ওয়া তই কি কিবি হ্যাঁ তই যদি কি গ্যাস টুকনে সাব উত্তাদনী বাইদ আছে নহয় ওই মই কি সাইকেল ভাঙবে জানো নেকি কত আমি কথা গিলে নকবি কিন্তু শিকক আক উত্তাদাও মই যদি না থাকো গেটটো কিবা বন্ধ হৈ থাকিব নেকি হেৰি এর মুখখন কিন্তু আজিকালি বহুত বাঢ়ি গেছি হয় দে কে মোক ভাঙি দিম মুখে মুখে কথা কইলা হম মালিকনি মুখে মুখে কথা ক আৰু যদি আজি পেলে তই বেছি বেছি কথা ক তোক দিবা মই সিঙি দিম কে সিঙি দিব ইয়া অকন মালিশ কৰি দিয়া আই কুকু থিয় থাকিব লাগে মালিশ কৰি বাহ আয়া এফালে এফালে আই হো হো ডাঙর মাই দেখুনে হে কর পরা আইলি এ আ আ ব মই তো তাত বহি ফেলে মেলর মহলা মারবা লাগি আহা নাই উই সুখে কে সুখে তামাম কাইজা লাগছে কুত কুত কি খুরগু মাস্টার ঘুরাত ডাঙ্কটি যাই তামাম কাইজা কুরি আছে তাই ভাই কত দুখতে নহয় হইছে করব দেছ কাজিয়া সে কোন দিছি কোন হারছে ডাঙ্কটির গুরুর জিহে আওয়াজ তাইর গুলুর আওয়াজর লগত পেলেগে পাট্টাই না পায় হিনহীন কুঠারিছ হ্যাঁ হইছান ইহাতে মাধৰ কছি নিকে তুক লগ লাগি মাধৰ ইহাতে মো নাম না জানো ইহতর মই হে ভালকে এক পালি দিছই পাইছে মুদা পালি ভালকে হিমতে এই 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 মই জানো তো তুক ইহাতে বলে নরে হইছান একেবারে জীবন লাগি মনত থাকাকে দিছই আইছানে ওই খাপলা আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো Dragon News, Datsun, Redigo, Idea 4G, Prestige Pressure Cooker, Airtel, India's first open network, Vivel Soap, Kiss Miss Peletalo, Good Night Neem Coil, Neem Undertow, Machar Bahar, Poktihali Aru Pusta Horror Babe, Ayuruin Nutri-Grain, Himalaya Moisturizing Aloe Vera Face Wash, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Super Vesmol 33 Case Kala, Surakshit Kale Mere Bal, Vesmol Ne Kia Kamal. অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে সেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি গান রঙা সুতিয়া ইয়া বর ঠুনুকা মরমে বুঝে অভিমান দেখুনে হে কৰ পৰা আইলি এ আ আ ব মই তো তাত বহি ফেলে মেলৰ মহলা মাৰবা লাগি আহা নাই কথা গিলা খান দেখুন বৰ খঙত কছে হে মাই খঙত নকৈ ফেলে কি মই আৰামত কব লাগিছিল নেকি তহতৰ কাৰণে মোৰ ভাইটো ঘৰৰ পে নহয় হল এইটো কিবা সৰু কথা বুলি ভাবিছা নেকি ইয়ো জিয়াই ঐ ৰংগাতি ইয়ৰ মান হুলস্থুল ভাল কথা কওঁতে মই হুলস্থুল কৰা হল মোৰ ভাইটো যদি কিবা হয় তাৰ দায়িত্ব কোনে ল'ব ঐ কি কথা কহে হ্যাঁ কিহর দায়িত্ব লোব লাগে আমি তোর ভাইর কমবাই খেদি পাঠাইছো এ তোর ভাইরে ভুল করার কারণে বিচার খান পাড্ডা খুঁজছো তাতে ইমান হুলস্থুল করবা লাগে তাহলে কি হলে
আৰু কথা অলমান চাই চিতি কবি আৰু ফোন তহতক মই হকিও নিদিলো যদি আমাৰ বাপা আজিৰ ভিতৰত ঘৰ আহি নাপাওই তেতিয়া কিন্তু মই আপোনালোকৰ ওপৰত কেছ দিম যায় যে আপোনালোকে তা খঙতে মাৰি পেলিছে ডাঙৰ বাই দেখোনে কিয়ৰ কাজে লাগিছে ঐ ডাঙাটি বৰ ডাঙৰ কথা নকবিয়ে ঐ অতি বুদ্ধি গলত কথা বুজা বেছি চালাকি দেখাই যা জ্বলা জুইত কিউ নাঢেলবি বেচা এনাই মোৰ মাথা গৰম হৈ আছে আৰু যদি খং উঠা লাগে নহয় ই হয় আকৰিত নাই কি কৰিব আপোনালোকে খং উঠিলে কি কৰিব মোৰ ভাই এটা ঘৰৰ পে নোহোৱা হৈছে এই বেদনাটো মইহে বুজি পাইছো আপোনালোকে বুজা নাই নহয় মোবাইল ওচৰে ডাঙৰ বাই এখন জিয়ে মোক আজি খাইছে না কি হয় চাওঁ ৰচোন যদি মরছি বাকি নহলেও কিন্তু এই শ্রেণীকে শাস্তি দিব লাগব আসল দোষ তার গাতে অকল শ্রেণীকে দোষ দিলে নহব তার গাটো দোষ আছে হলিও গাঁওখানত বিৰাট হুলস্থুল হোৱা হৈছে ইমান কাজিয়া পেচাল কি হব জীৱনলৈকে মনত থকাকে দি থৈ আহিছা নে আগতে পানী এগিলাচ আনকচোন পিছত কৈ আছো ঠাণ্ডা পানী নে গৰম পানী আনিমে ঠাণ্ডা পানী ঠাণ্ডা পানী মুল্লু দুখ ভাগৰ সহি সিহঁতে আজিলৈকে মোক চিনিয়ে পোৱা নাছিল যদিহে আজি চালুই দায়িত্ব নল'লা হয় মই এক পালি দি থৈ আহিলো হয় আৰু চালুই মোক ৰাখিলা দেখি মাষ্টৰ সি মাষ্টৰ হ'ব পাৰে তাৰ কাম নাই একো মাষ্টৰ চেলেলি কি হ'ব সি আককে শাসন কৰি ৰাখবা নৰে স্কুলত চলি শাসন কৰি ৰাখবো আৰু সি মাষ্টৰণীটো আৰু ওপৰত এই লাহে লাহে খাই গাঁঠি লাগিব ক'ৰবাত কিন্তু মানুহে এটাও নাহিল চোতালত তেতিয়াই গম পাইছো সিহঁতক মানুহে কিমান ভাল পাওঁ মাষ্টৰে বেলেগৰ সমালোচনা কৰি ফুৰে নিজৰ জীয়াককে শাসন কৰিব নোৱাৰি নিজৰ জীয়াকৰ আকৌ গুণবখিনি তৰি নিকে নাপাওঁ ধোঁৱা তুলসী একেবাৰে তিতা পাইছি নহয় গম ধোঁৱা তুলসী তিলা মদাটো মো সিহঁতে বুজাবলৈকে চেষ্টা কৰিছিল কিয় বুজিম মই চালু আহি খোৱাৰ পিছতহে মই অলপমান ঠাণ্ডা হৈছো নহ'লে দিলো হয় মোজা মাষ্টৰ কাকাহঁতে কি সলাবহি যান কি ক'ব আৰু মাষ্টৰে যুক্তি দেখে তৰ্ক কৰিছিল কিন্তু মইতো এৰি দিয়া ভক্তনী নহয় সিহঁত যদি ডালে ডালে ময়ো পাতে পাতে তাৰপিছত তই কি কৰিলি কি হ'ব আৰু
মই সিহঁতকো সকিয়নি দি থৈ আহিছোঁ। মোৰ যদি ভাইটোৰ কিবা হয় সিহঁতেই দায়িত্ব ল'ব লাগিব, নহ'লে সিহঁতে ঘৰত মোৰ আহি সকিয়নি দিব পাৰে নেকি? হৈছান, এই বিচাৰখানৰ কথা কি ক'লা ঐ? কি ক'ব আৰু, বিচাৰ পাতালৈকে হাপা নহ'লে সিহঁতে বিচাৰ পাতা নৰে নহয়। সেইকাৰণে মাষ্টৰে কৈছে সিহঁতে বোলে এসোপা তাতে সামেছে, নহ'লে আকৌ সিহঁতৰ উপায়ো নাই নহয়। খালি এটা বস্তু মন কৰবে। কি বস্তুনো? হকী আৰু গেছিকে বিৰাট কাজিয়া কৰে, সিহঁত দুটাক অলপ ভালকে চাবে, সিহঁত দুটাৰ মাজত এটা যদি মৰে আমিহে উল্টা ফাচিম। তই চিন্তা কৰিব নালাগে, মই সিহঁতক চাওঁ চিতা কৰিম দে। এই তেৰে এনেকে যাম মই? যাং দে, তই এটা কাম কৰ, খালি মোনাটো লৈ আহিবি। হেৰি, ঘৰত কোনোবা আছেনে? আমি বহিলক ই বিচাৰখানৰ ভয়তে অম্ভাই যাই আত্মগোপন কৰিছে, মই নাজানো, চব তাৰ একলা শিয়াল বুদ্ধি। বুদ্ধি কৰিছে যদি ঠিকে আছে, যদি বুদ্ধি নহয় সঁচা সচি হয় আৰু ভয়ে খঙে যদি কম্বাই কিবা এটা কৰি পেলায় তাহান কি হ'ব? এই আকৌ নকৰে হা, চাবাচোন ইটা যদি আমি বিচাৰখান নাপতো বুলি কওঁ অ' পৰিস্থিতি বেলেগ ফালে ঢাল খাব। মানে দুটা মগজুবিহীন মাথাৰ গৰাকী, তোৰ মাথাত একলা কথা নুসুমাই। হৌৰা, এই গাঁৱৰ মানুহ কেইখানে হাপাজি নোহোৱা হ'ল, এই দুখটো আমাৰ গাতে যাইছে নেকি? যাবতো দেখা নাই, তাই চোতালত আহি কেনকে আটা ভাৰি ভাৰি গালি গিলাখান পাচ্ছি, ওচৰৰ মানুহ নুশুনাকে আছে, একেবাৰে গল দাঙি দাঙি চাচি, হে এনে এহতো চাৰিওফালে ঘূৰি ফুৰিছে। এইগিলাখান বাদ দিয়ে মাই, কেমনৰ মুখত খোপা দিবি, কোৱা মানুহ গিলাখানে কৈ ৰাখবো। নহয় বাপা, আমি হৈছো সামাজিক প্ৰাণী, সমাজ পাতি বাক কৈছো, যেতিয়া গাঁৱৰ মানুহে নিন্দা কৰিলে মনটো বাৰু বেয়া লাগি দিছো। ভাল কথাই কৈছা, ময়ো সেইটো কথাই ভাবছিলো। পিছে ৰচোন, ডালিমিৰ ঘৰত থাকিলেও তোৰ মোলে এনেকা মনত পৰে না? এই তোৰে মনত পৰেতো, সেইকাৰণে গুচি আহোঁ। হ'ব, এইবাৰ আৰু মোলে কি ইমান মনত পেলাই থাকিব নালাগে, কেইদিনমান তাতে থাকি আহিবি। হয় নেকি? বাৰু চাওলেচোন কিমান দিন তাত থাকিব পাৰি। খালি এটা বস্তু মন কৰবি। কি বস্তুনো? সখী আৰু গেছিকে বিৰাট কাজিয়া কৰে, সিহঁত দুটাক অলপ ভালকে চাবি, সিহঁত দুটাৰ মাজত এটা যদি মৰে আমিহে উল্টা ফাচিম। তই চিন্তা কৰিব নালাগে, মই সিহঁতক চাওঁ চিতা কৰিম দে। এই তেৰে এনেকে যাম মই। যাং দে, তই এটা কাম কৰ, খালি মোনাটো লৈ আহিবি, তাৰ ভিতৰত টচলাইটটো সোমাই দিবি আৰু ছাতাটো আনবি, পুৰা দৰকাৰী বস্তু এই দুটা। ঠিক কথাই কৈছা তই, ৰ মই লৈ আহোঁ। বৰুৱা, এইটো ঘৰ হয়তো? হয় ছাৰ। তোমাৰ হয় ছাৰ ওপৰত কথাটো বিশ্বাস কৰিব নোৱাৰি দেই। হয় ছাৰ। তুমি বিচাৰ কথা ক'লে হয় ছাৰ বুলি কোৱা, আহা। হেৰি, ঘৰত কোনোবা আছেনে? আমি বহিলক বুঢ়া বহা। হয় ছাৰ। বুঢ়া বহাহে? হয় ছাৰ। বাৰু, আপোনালোকৰ যে হাপা নাইকিয়া হৈছিলে কিবা খবৰ পাইছে নেকি? নাই নহয় ছাৰ। আপোনালোকে কিবা খবৰ পাইছেনে ছাৰ? আমিতো বৰ্তমান বিচাৰ খোচাৰ কৰিয়ে আছোঁ, এতিয়ালৈকে কোনো সুসূত্ৰ পোৱা নাই।
আমি গাঁৱৰ মানুহ লগ লাগি হাবিয়ে ডুঙে খালে বিলে সব বিচাৰিলোঁ। নাই ছাৰ, ক'তো নাই। বাৰু আপুনি চিন্তা নকৰিব, তেওঁক আমি বিচাৰ খোচাৰ কৰিয়ে আছোঁ। পাৰিলে তেওঁৰ এখন ফটো দিয়কচোন। ফটো মানে ছাৰ, তাৰ 4-5 বছৰমান বয়সতে উঠা ফটো একপি আছিল। সেই কপিয়ে হ'বনে? এইখনে কেনেকৈ হ'ব? বাৰু আপোনালোকে যিটো আমাক বিৱৰণী দিছে সেইমতে আমি বিচাৰ খোচাৰ কৰিবৰ কাৰণে চেষ্টা কৰিম ছাৰ। ঠিক আছে, এতিয়া আমি আহিছোঁ, অলপ চাহ পানীৰ ব্যৱস্থা কৰোঁ ছাৰ। নালাগে, নে কি কোৱা বৰুৱা? হয় ছাৰ। নে তুমি খাবা? হয় ছাৰ। এই বলাহে? হয় ছাৰ। অ' ছাৰ, হয়, আপোনালোকে কিবা খবৰ পালে আমাক সোনকালে জনাব। একো চিন্তা নকৰিব, আমি বিচাৰ খোচাৰ কৰি নিশ্চয় জনাম। হয় বৰুৱা, আহা। হয় ছাৰ। হেৰি, ধেমাজি লক্ষীমপুৰত বানপানী হৈ আছে নে ক'ৰবাৰ মাজুলীৰ গৰা খহনীয়াত পৰি উঠিয়ে গেল নেকি? ইমান বেয়া কথা চিন্তা নকৰিবিচোন, যৌ আহ, চাহ একাপ খাওঁ যায়। ব'লক। নামটো মনত ৰখা অলপ কঠিনটো, সেইকাৰণে মোক টিআৰপি বুলিয়ে মাতে। চাহাব কৃষ্ণ কৃষ্ণ গোবিন্দ ভোলানাথ, তোমাৰ মহিমা অপাৰ। কৃষ্ণ চাহাব মানুহটো এইবোৰ মই কি শুনিছো। ঐ খাপলা, আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, অটল অটো, ড্ৰেগন নিউজ, টাটছুন, ৰেডিকো, আইডিয়া 4G, প্ৰেষ্টিজ প্ৰেছাৰ কুকাৰ, এয়াৰটেল, ইণ্ডিয়াৰ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, ভিভেল চ'প, কিচমিচ, পেলেটেলো, গুড নাইট নিম কইল, নিম আণ্ডাৰ টো মচ্ছৰ বাহাৰ, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, হিমালয়া ময়শ্চাৰাইজিং এল'ভেৰা ফেচ ৱাছ, এভৰিডে মাছালা ফিউজন, চানফ্ৰেছ ডেইৰী হোৱাইটনাৰ, চাইকেল পিয়'ৰ আগৰবট্টি আৰু চুপাৰ ভেজ মল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল, ভেজ মল নে কিয়া কমাল।